নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে অসমীয়া শিক্ষামূলক ইউটিউব চেনেল আসাম জব ইনফৰমেশ্যনলৈ স্বাগতম জানিছোঁ। বন্ধুসকল, বি এছ এফ অৰ্থাৎ বৰ্ডাৰ ছিকিউৰিটি ফৰ্চত ৰিক্ৰুইটমেণ্টলৈ আছে 2019 চনৰ বাবে ইয়াতে ট্ৰেডমেনৰ বাবে বহুতো পদ খালী হৈছে। সৰ্বমুঠ পদৰ সংখ্যা হৈছে 1763টা পদ। তো আজি আমি ভিতৰত এই পদসমূহৰ বিষয়ে বিশেষ আলোচনা কৰিম। আপোনালোকে ইয়াত কেনেদৰে এপ্লাই কৰিব লাগিব, আপোনালোকৰ শিক্ষাগত অৰ্হতা কিমান প্ৰয়োজন হ'ব, আপোনালোকৰ বয়সৰ সীমা কিমান প্ৰয়োজন হ'ব, এই সকলোবোৰ কথা আলোচনা কৰিম। তো ভিডিঅ'টো যাতে শেষলৈকে আপোনালোকে চাই থাকে। ইয়াতে পদসমূহ হৈছে এনেধৰণৰ: কোবলাৰ বাবে আছে 32টা পোষ্ট, টেইলৰ বাবে আছে 38টা পোষ্ট, কাৰ্পেণ্টাৰৰ বাবে আছে 13টা পোষ্ট, কুকৰ বাবে আছে ইয়াতে 561টা পোষ্ট, ডাব্লিউ বাই চিৰ বাবে আছে ইয়াতে 320টা পোষ্ট, ডাব্লিউ বাই এমৰ বাবে আছে ইয়াতে 253টা পোষ্ট, বাৰ্বাৰৰ বাবে আছে 146টা পোষ্ট, চুইপাৰৰ বাবে আছে 389টা পোষ্ট, ৱেটাৰৰ বাবে আছে ইয়াতে 9টা পোষ্ট, পেইণ্টাৰৰ বাবে আছে 1টা পোষ্ট, ডাৰ্টমেনৰ বাবে আছে ইয়াতে 1টা পোষ্ট। সৰ্বমুঠ পদৰ সংখ্যা হৈছে 1763টা। ইয়াতে দৰমহা সম্পৰ্কে উল্লেখ কৰিছে যে আপুনি 21,700 টকাৰ পৰা 69,100 টকালৈকে ইয়াতে দৰমহা পাব। ইয়াৰ পিছত আহিলে আপোনালোকৰ বয়সৰ সম্পৰ্কে। বয়সৰ বিষয়ে ইয়াতে লিখিছে যে আপোনালোকে 18 বছৰৰ পৰা 25 বছৰৰ ভিতৰত হ'ব লাগিব। এডুকেশ্যন কোৱালিফিকেশ্যন সম্পৰ্কে ইয়াতে উল্লেখ কৰিছে যে আপোনালোকে মেট্ৰিক পাছ কৰা হ'ব লাগিব মিনিমাম। আৰু ইয়াতে 3টা কণ্ডিশ্যন দিছে এ বি চি। এই 3টাৰ ভিতৰত আপোনালোকে কোনোবা এটা নহয় কোনোবা এটা আপোনালোকৰ থাকিব লাগিব। এই নম্বৰতে উল্লেখ কৰিছে যে আপোনালোকৰ যোনটো আপোনালোকে পদৰ বাবে এপ্লাই কৰিব সেই পদটোত আপোনালোকৰ মিনিমাম 2 বছৰৰ অভিজ্ঞতা থাকিব লাগিব। আৰু বি নম্বৰতে উল্লেখ কৰিছে যে আপোনালোকৰ এবছৰীয়া চাৰ্টিফিকেট, আই টি আই চাৰ্টিফিকেট থাকিব লাগিব আপোনালোকে যোনটো ট্ৰেডত ইয়াতে এপ্লাই কৰিব। চি নম্বৰতে উল্লেখ কৰিছে যে আপোনালোকৰ 2 বছৰীয়া ডিপ্ল'মা থাকিব লাগিব আই টি আইৰ আপোনালোকে যোনটো ট্ৰেডৰ বাবে এপ্লাই কৰে। হাউ টু এপ্লাই, আপোনালোকে এপ্লাই কেনেদৰে কৰিব? বন্ধুসকল, আপোনালোকে এপ্লাই কৰিবলৈ অনলাইন যোগে এপ্লাই কৰিব লাগিব। ইয়াতে এটা ৱেবছাইট দি দিছোঁ, ৱেবছাইটটো হৈছে www.bsf.nic.in। এই ৱেবছাইটটোত গৈ আপোনালোকে অনলাইন কৰিব পাৰিব। বন্ধুসকল, অনলাইনৰ লাষ্ট ডেট হৈছে যেতিয়া এই এডভাৰ্টাইজমেণ্টটো ওলাইছে তাৰ 45 দিনৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব লাগিব। অৰ্থাৎ 25 তাৰিখ 1 মাহ 2019 চনত এই এডভাৰ্টাইজমেণ্টটো ওলাইছে। 25 তাৰিখ 1 মাহ 2019 চনৰ পৰা 45 দিনৰ ভিতৰত আপোনালোকে এইটো এপ্লাই কৰিব লাগিব। তো আপোনালোকে যদি এপ্লাই কৰিম বুলি ভাবিছে তেনেহ'লে মই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত এই এডভাৰ্টাইজমেণ্টখনৰ যিটো ডাউনলোড লিংক সেইটো দি দিম। তাৰপৰা আপোনালোকে এডভাৰ্টাইজমেণ্টখন ডাউনলোড কৰি নিজে এবাৰ ভালদৰে পঢ়ি চাই ল'ব। তো আজিলৈ ইমানে বন্ধুসকল। যদি ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক, আৰু যদি চেনেলটো প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেনেহ'লে চেনেলটো যাতে আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে। তো আজিলৈ ইমানে, বাই বাই, টেক কেয়াৰ।